শ্বুটিং নাই শ্বুটিং আজৰি কি কৰি আছো স্পীড দিলে থাকি যাব পাৰি কোনে আনিছে দেখাই দিয়া তুমি পাৰি আম কোনে পাৰিছে তুমি তাৰ গৰাকীটো দেখাই দিয়া ক্ৰেডিট গোজ টু অভিনৱ গোস্বামী উৰ্ফে আমাৰ আৰৰ আলোচন আজি আমি উপস্থিত হৈছো আজি আমাৰ চেনেলৰ উপস্থিত হৈছো বিশিষ্ট অভিনেতা অভিনৱ গোস্বামীৰ ওচৰলৈ আহিছো তেখেতে আজি এপাত কাৰেৰে দৰ্শকসকলে মন কৰিব তেখেতে আজি এপাত কাৰেৰে দুটা আম কৰাইছে যিটো এটা সাংঘাতিক ঘটনা আমি তেখেতৰ পৰা অলপমান জানিব খুজিম আপোনাৰ কেনেকুৱা অনুভৱ সেই কাৰ্ডল মাৰোতে আপুনি কেনেকুৱা ধৰণৰ অনুভৱ বা কেনেকুৱা ধৰণৰ ভাৱ মনলৈ আনিছিলে খুব ধুনীয়া ভাৱ এটা লৈছিলো আচলতে প্ৰথমে কৈছিলে সকলোৱে যে আমটো পাৰিব নোৱাৰিব কিন্তু লাষ্টত গৈ মই এপাত অস্ত্ৰ উলিয়াই দিলো সেই অস্ত্ৰ পাত ইয়াতে পৰি ৰৈছিলে সেইপাত মানে মোৰে অস্ত্ৰ মই হাত দিলে এনেকে হয় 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 আমাৰ লগত এজন দৰ্শক আছে আপোনাৰ জানিব খুজিছে আপুনি কাৰপাত মাৰোতে আমতেই লাগিব বুলি আপোনাৰ কিবা নহয় ধাৰণাটো এনেকুৱা অভিনৱ গোস্বামী যেতিয়া হাতত কাৰ লয় মানে য'ত মাৰে তাতে গৈ লাগিব সেইটো মানে মোৰ এটা কনফিডেন্স অভাৰ কনফিডেন্স বুলি ভাবিব পাৰে ভাবিলে আমি সেইটোৱে আমি এতিয়া দৰ্শকক জনাম তেখেতৰ অভাৰ কনফিডেন্সৰ কাৰণে দুটা আম তেখেতে সৰাব পাৰিলে তেখেতৰ অভাৰ বহুত ডাঙৰ ডাঙৰ আম বহুত ডাঙৰ আম আৰু আমি বিশিষ্ট কিমান ডাঙৰ আম আৰু তেখেতৰ এই কৃতিত্বটো আমি শলাগ লৈছো আৰু তেখেতৰ ভৱিষ্যত উজ্জ্বল কামনা কৰিছো আমি সদায় মই আম পাৰি গাঁৱে ভূঞে ঘূৰি ফুৰিব পাৰো আৰু অসমবাসীৰ ৰাইজক মই এটা অনুৰোধ কৰো আপোনালোকৰ ঘৰৰ বাৰীত যদি তেনেকুৱা আম লাগি আছে আপোনালোকে এখেতক কণ্টেক্ট কৰিব পাৰে কণ্টেক্ট নাম্বাৰটো আমি স্ক্ৰীন 1000 টকাকে লয় মই গছজোপা ঠিকা দি যেতিয়া অলপ দাম বাঢ়িব আমাৰ মোৰ মেনেজাৰ আছে তেখেত মোৰ আমৰ তেখেতৰ বিষয়ে আচলতে কৈ থাকিলে নপৰে বেছিকেতো বহাই কোৱা নহয় আচলতে তেওঁ অৰ্জুনৰে বংশধৰ মানে অৰ্জুনৰ কিবা এই মানে হেৰিয়াৰ ফালৰ আমাৰ কি পাঞ্চালীৰ ফালৰে তেওঁ অৰ্জুন আৰু পাঞ্চালী ঔৰসতে জন্ম হৈছে গতিকে তেওঁৰ সেই বিদ্যাটো আছে আৰু তেওঁ কাৰ মাৰোতে অকল আমডালহে থাকে বেলেগ একো নেদেখে কাষত কোন আছে আমি যে আঁতৰৰ পৰা চিঞৰি আছো সেইবিলাক তেওঁ দেখা নাই ডাইৰেক্ট আমটো দেখিছে পাই দিছে এতিয়া আমি খাম আমাৰ নেক্সট লোকেশ্যনটো ক'ত আমাৰ লোকেশ্যনটো আমাৰ মেনেজাৰে কৈ দিব আমাৰ নেক্সট লোকেশ্যন হৈছে আচ্ছা ঠিক আছে এতিয়া আমি হামলা দিবলৈ গৈ আছো বিৰতিৰ পিছত পুনৰ যোনে চাইছে লোভ লাগিব লাগিব আনা